মিয়াত বহুত কম ইয়াত কি কাৰণে কম হয় কম মানে জেগাটো সৰু আৰু তেনেকৈ খাবা বস্তু বাহানি ইমান ঠিক নহয় এনেই আগতে আহিছিলে সৰু সৰু ল'ৰা ছোৱালী বাকী পৰিৱেশটো ধুনীয়া লাগিব এনেইতো ভাল লাগে এইটো টিকেট টিকেট কিমান 30 টকা আগতে 10 টকা আছিলে মানুহ কমিছে কিন্তু কালেকশ্যনটো ধৰক একেই আছে মানে কৰিবলগীয়া কিবা আছে কি কি আছে ইয়াত মই ইয়াত বহুতখিনি বস্তু বিকল হৈ আছে আছে খেলা বস্তুখিনি আছে আপোনাৰ বাউণ্ডৰী এইটো এইখিনি ৰেলিংখিনি কৰি গ'ল যিখিনি আগতে হেৰি আছিলে সেইখিনি কৰি গ'ল এইখিনি লাগিব গতিকে এইটো চাই গৈছে বাৰু হেৰিয়াৰপৰা টাউন ডেভেলপমেণ্টৰ পৰা মিউনিচিপালিটিৰ পৰা আহি পেলাই এইটো হেৰি কৰিছিলে দুজন ইঞ্জিনিয়াৰ আহি পেলাই চাইছিলে